Hello friends, আজি মই নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি লৈ আহিছো আপোনালোকৰ বাবে বিশেষ এটা খবৰ আৰু আপোনালোকে ভিডিওটো চাই থাকিব এতিয়া চাওক আপোনালোকে জানে অসমত কি হ'ব এতিয়া সাংস্কৃতিক মহা সংগ্ৰাম গতিকে যি সকল শিল্পী সংগীত চৰ্চা কৰি আছে তেখেত সকলৰ বাবে খুব ভাল খবৰ এয়া হল এটি প্ৰতিযোগিতামূলক অনুষ্ঠান আৰু আপোনালোকে জানে আজি এমাহমান আগতে এই প্ৰতিযোগিতাৰ বাবে জাজ নিৰ্বাচন কৰি আছিলে জিলাই জিলাই আৰু এতিয়া চাওক এতিয়া প্ৰতিযোগিতাৰ সময় আহি গৈছে আৰু প্ৰতিযোগিতা কেতিয়া অনুষ্ঠিত হ'ব কেনেকুৱা ধৰণে কোনে ইয়াত ভাগ ল'ব পাৰিব গোটেইখিনি কথা মই আপোনালোকক কৈ দিম গতিকে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব এতিয়া চাওক আজিৰ বাতৰি কাকতখন নিশ্চয় সকলোৱে চোৱা নাই গতিকে মই আপোনালোকক আজি কথাখিনি কম এতিয়া চাওক আজি বাতৰি কাকত কি লিখিছে এইটো যিটো অনুষ্ঠান আছিলে এই অনুষ্ঠানটো হ'ল অসম চৰকাৰৰে এটা প্ৰতিযোগিতামূলক অনুষ্ঠান আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত এই অনুষ্ঠানটি পৰিচালিত হ'ব এয়া হ'ল অসম সাংস্কৃতিক মহা সংগ্ৰাম অসম সাংস্কৃতিক মহা সংগ্ৰাম অসম সাংস্কৃতিক মহা সংগ্ৰাম গতিকে খুব ভাল কথা এতিয়া এই প্ৰতিযোগিতাত কোনে কেনেদৰে ভাগ ল'ব পাৰিব গোটেইখিনি কথা মই আজি ক'ম আৰু এই বাতৰি কাকতখনত আচলতে লিখাই আছে তথাপি মই আপোনালোকক জনাব বিচাৰিছোঁ যিহেতু আজিকালি বাতৰি কাকত পঢ়া মানুহ যথেষ্ট কম নহয় জানো গতিকে মোৰ ভিডিঅ'টো চালে আপোনালোকে গোটেইখিনি ইনফৰ্মেশ্যন পাই যাব এতিয়া চাওক পলম নকৰিব কিন্তু কাৰণ হাতত একেবাৰে সময় নাই আপোনালোকে আবেদন কৰিবলৈ এতিয়া চাওক ইয়াতে এই প্ৰতিযোগিতা কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব আপোনালোকে জানেনে 25 অক্টোবৰৰ পৰা 7 ফেব্ৰুৱাৰীলৈ অৰ্থাৎ 25 অক্টোবৰ 2023ৰ পৰা 7 ফেব্ৰুৱাৰী 2024লৈকে এই প্ৰতিযোগিতা চলিব আৰু এই প্ৰতিযোগিতাত কেনেদৰে ভাগ ল'ব পাৰিব আৰু কিমান বয়সৰ ব্যক্তি হওক বা ছাত্ৰ ছাত্ৰী হওক কেনেদৰে ভাগ ল'ব পাৰিব মই এতিয়া কৈ দিছোঁ এতিয়া হ'ল ইয়াতে তিনিটা শাখা থাকিব আৰু তিনিটা শাখাৰ ভিতৰত ক শাখাত অংশগ্ৰহণ কৰিব পাৰিব 12 বছৰৰ পৰা 18 বছৰ ল'ৰা ছোৱালীসকলে আৰু তাৰপিছত থাকিব খ শাখাত 19 বছৰৰ পৰা 24 বছৰৰ ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিব পাৰিব আৰু থাকিব এটা শাখা সেয়া হ'ল গ শাখাত 35 বছৰলৈ ইয়াত অংশগ্ৰহণ কৰিব পাৰিব অৰ্থাৎ 25 বছৰৰ পৰা 35 বছৰৰ ব্যক্তিসকলে অংশগ্ৰহণ কৰিব পাৰিব গতিকে খুব ভাল কথা আপোনালোক সকলোৱে ওলাই আহক এই প্ৰতিযোগিতাত যোগদান কৰিবলৈ আৰু এই প্ৰতিযোগিতাত কি কি প্ৰতিযোগিতা হ'ব সেয়া হ'ল জ্যোতি সংগীত প্ৰতিযোগিতা ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীত জ্যোতি সংগীত প্ৰতিযোগিতা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ বিষ্ণু সংগীত আৰু থাকিব ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ভূপেন্দ্ৰ সংগীত আৰু থাকিব ৰবীন্দ্ৰনাথ ঠাকুৰদেৱৰ ৰবীন্দ্ৰ সংগীত আৰু ইয়াতে ডান্স থাকিব দুবিধ সেয়া হ'ল বিহু নৃত্য আৰু অসমৰ লোকনৃত্য লোকনৃত্য সেয়া হ'ল দলীয়ভাৱে হ'ব গতিকে খুব ভাল কথা অসমৰ বাবে এটা খুব ভাল গৰম গৰম খবৰ গতিকে আপোনালোকে পলম নকৰিব সোনকালে আবেদন কৰক এই প্ৰতিযোগিতাত যোগদান কৰিবলৈ এতিয়া এই প্ৰতিযোগিতাত যোগদান কৰিবলৈ আপোনালোকে কেনেদৰে আগবাঢ়িব লাগিব একদম পলম নকৰিব কাইলৈয়ে যোগদানৰ বাবে যোগাযোগ কৰক আৰু ইয়াতে যোগাযোগৰ বাবে নাম্বাৰ মই কৈ দিছোঁ সেয়া হ'ল বিতং তথ্যৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰিব মই ফোন নাম্বাৰ 3টা কৈ দিছোঁ আপোনালোকে নোট কৰিব সেয়া হ'ল বিতং তথ্যৰ বাবে প্ৰথমটো ফোন নাম্বাৰ মই কৈ দিছোঁ 8822638011 আৰু দ্বিতীয় নম্বৰটো হ'ল 8226116 34 আৰু তৃতীয় নম্বৰটো হ'ল 9400118396 এই 3টা নম্বৰত ফোন কৰিলে আপোনালোকে বিতং তথ্য পাই যাব আৰু ইয়াত কি দিছে মই আপোনালোকক কৈ দিছোঁ ইচ্ছুক প্ৰতিযোগীসকলে অনলাইন আবেদন কৰিব লাগিব অৰ্থাৎ প্ৰতিযোগিতাত যোগদান কৰিবৰ বাবে সকলোৱে অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াতে ৱেবছাইটটো দিছে
মই বাৰু ডেসক্রিপশনত দি দিম ইয়াতে যেটো তেওঁলোকে ওয়েবসাইট দিছে এটো মই আপোনালোকক দি দিম আপোনালোকে চাই থাকিব হেখলৈকে তেতিয়া নিশ্চয় পাই যাব আৰু ইয়াতে লিখিছে আপোনালোকে ইয়াতে ওয়েবসাইটত গৈ ফর্মখন ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকৰ হাতত সময় একেবাৰে নাই কাৰণ আজি হল 9 তাৰিখ আৰু কালিলে হল 10 অক্টোবৰ 2023 তাৰিখৰ ভিতৰত গাঁও পঞ্চায়তৰ কাৰ্যালয় অথবা পৌৰসভাৰ কাৰ্যালয় অথবা খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত জমা দিব লাগিব গাঁও পঞ্চায়ত ৱাৰ্ড ভিচিডিসি এমএসি পর্যায়ত অনুষ্ঠিত প্রতিযোগিতার প্রতিটো শাখার তিনিগৰাকী বিজয়ীয়ে বিধানসভা পর্যায়ের প্রতিটো শাখার তিনিগৰাকী বিজয়ীয়ে জিলা পর্যায় আর জিলা পর্যায়ের প্রতিটো শাখার তিনিগৰাকী বিজয়ীয়ে রাজ্যিক পর্যায়ের প্রতিযোগিতাত অংশগ্রহণের সুযোগ লাভ কৰিব গতিকে আপোনালোকে পলম নকৰিব আর ভিডিওটো আজিয়ে চাওক আর আপোনালোকে আবেদন জনাওক সঞ্চালক সাংস্কৃতিক পরিক্রমা অসম গতি পলম নকৰিব এয়া মই আপোনালোকক দেখুৱাইছো এয়া গোটেই এখিনি আৰু আপোনালোকক মই ওয়েবসাইটটো ইয়াতে দি দিম আৰু আপোনালোকে পলম নকৰি লগে লগেই আবেদন জনাওক হাতত সময় একেবাৰে নাই গতিকে অতি সোনকালে আপোনালোকে যোগাযোগ কৰক প্ৰতিযোগিতাৰ বাবে মোৰ গতিকে আপোনালোকে কথাখিনি নিশ্চয় বুজি পালে গতিকে পলম নকৰি কাইলৈৰ ভিতৰত আপোনালোকে আবেদন জনাওক অতি সোনকালে প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে এনেদৰে মোৰ চেনেলটো চাই থাকিব আৰু সদায় মোৰ চেনেলৰ দ্বাৰা আপোনালোকক মই নতুন নতুন ইনফৰ্মেশ্যন দিয়াৰ কাৰণে চেষ্টা কৰি গৈ আছোঁ সদায় নতুন নতুন খবৰ দিবলৈ নতুন নতুন বাৰ্তা দিবলৈ গতিকে আপোনালোকে মোৰ ভিডিঅ'বোৰ চালে নিশ্চয় কিছু কথা জানিব পাৰিব বুলি মই ভাবিছোঁ গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব যদি এতিয়াও কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি থ'ব আৰু তেতিয়া মোৰ ভিডিঅ'বোৰ আপোনালোকে চাব পাৰিব আৰু নতুন নতুন বাৰ্তা কিছুমান পাই থাকিব